ফ্ৰেণ্ডছ মোৰ চেনেলৰ আন এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। ফাইনেলি আজি আমাৰ ছাত্ৰৰ ঢালাই কামটো আৰম্ভ হৈছে। কিমানখিনি দেখুৱাব পাৰোঁ চেষ্টা কৰিম, গতিকে ভিডিঅ'টো শেষলৈকে চাব। দেখি থকা এই মিষ্টি ভাইজনে তেওঁৰ নিজৰ ভইচ ইউজ কৰি খুব সুন্দৰকৈ ভিডিঅ' ক্লিপ এটা ৰাখি থৈ দিছে আৰু সেইটো চাওঁ আহক। লালচান ভাই হয়, এই পেপাৰ ঠিক কৰি আছে। তাৰমানে ইয়াতে চিমিট আহি পাব আমাৰ, আৰু আমাৰ মিস্ত্ৰীগিলা ঠিক কৰি আছে। তাৰমানে আমাৰ ঢালাই আৰম্ভ হ'ব। কালি ঢালাই হোৱাৰ কথা আছিল, কিন্তু বতৰ বেয়াৰ কাৰণে ঢালাই নহ'ল আৰু কি। এতিয়া আজি আমাৰ মিচিনগিলা ফিটৰ কাম চলি আছে, অলপ পিছতে ঢালাই হ'ব। এইবিলাক মিছনৰ বস্তু বানি। এইজন আমাৰ অম্বুদা হয়, কাম কৰি আছে, ব্যস্ত আৰু কি। পানী পৰি আছে না, ব্যস্তত আছে আৰু কি। এইটো ঢালাই মেচিনগিলা ফিট কৰি আছে, আপোনালোকে চাওক। ব্যস্ত, বহুত ব্যস্ত। ব্যস্তৰ মাজতো মই ভিডিঅ' কৰি আছোঁ। এইটো আমাৰ তলৰ চাইডটো, তলত যিটো আমাৰ বাঁহত বাঁহ লাগানো হৈছে আৰু কি। এইটো ঠেকাগিলাত হৰিচৰণে আৰু কি, এইটো আমাৰ হৰিচৰণ হয়। হৰিচৰণ আৰু কি বাঁহৰ ঠেকাগিলা চেক কৰি আছে আৰু কি। ঠেকাগিলা কিবা অলপ খুলি আছে নেকি, সেইকাৰণে চেক কৰি আছে। আৰু এতিয়া আপোনালোকক ওপৰৰ দৃশ্যটা দেখাম বুলি চেষ্টা কৰি আছোঁ আৰু কি। বহুত ব্যস্তৰ মাজতো আৰু কি আমি চেষ্টা কৰি আছোঁ আপোনালোকক দেখাবৰ কাৰণে। সেইটো চিৰি হয়, চিৰি দি মই লাহে লাহে যাম আৰু কি। পিছল আছে তো, পানী পৰছে আৰু কি, কিনকিনাই পানী, বৰষুণ পৰি আছে, পিছল আছে। এইটো ওপৰৰ দৃশ্য, তাৰমানে পেপাৰ বান্ধি লৈছোঁ। তাৰমানে ছাইডটোত আৰু কি ঢালাই কৰাৰ পিছতে আৰু কি ঢালাইটো বাহিৰত আৰু কি বাগৰি নাযায়, বেলেগৰ আৰু কি নহ'লে ক্ষতি হৈ যাব। গ্লাছ আছে, বেয়া হ'ব। এইটো অলপ পিছত আমি অলপ দেখাম আৰু হ'ব। এইটো আমাৰ দাদাও আছে লগত আৰু কি। ব্যস্তৰ মাজতো দাদা আৰু কি আমাক লগত অলপ লগ দি আছে, নহ'লে আৰু ঢালাইটা অলপ সময় লাগিব। পেপাৰ বান্ধি আছে, বেয়া হ'ব। এইটো অলপ পিছত আমি অলপ দেখাম আৰু হ'ব। পেপাৰ বান্ধি আছে। আৰু মোৰ ল'ৰাইও ভিডিঅ' ক্লিপ এটা ৰাখি থৈ দিছে খুব সুন্দৰকৈ, আৰু সেইখিনিতে চাওঁ। আমাৰ হাতত যিহেতুকে বহুত কম সময় আছিল, আৰু কম সময়তে আমাৰ ছাত্ৰৰ কামখিনি সম্পূৰ্ণ কৰিব লগা হৈছিল, গতিকে তেওঁলোকে আমাৰ সময়ৰ প্ৰতি লক্ষ্য ৰাখি দিনে ৰাতিয়ে বহুত কষ্ট কৰি ফাইনেলি আমাৰ ছাদখনৰ ঢালৈৰ কামটো সম্পূৰ্ণ কৰি দিলে।
আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ। নতুন এটা ভিডিঅ'ৰ সৈতে আকৌ লগ পাই আছোঁ, চাবলৈ নাপাহৰিব। বাই বাই।